নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ অসম পুলিচত খালী হোৱা প্ৰায় 332টা পদৰ সম্পৰ্কত। এই পদসমূহ ইন্সপেক্টৰ, সাব ইন্সপেক্টৰ, হেড কনষ্টেবল আৰু কনষ্টেবলৰ পদ হয়। পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব, লগতে আবেদনৰ যোগ্যতা কি লাগিব, লগতে লাষ্ট ডেট কেতিয়া হয় আৰু সিলেকশ্যন প্ৰচেছটো কি হ'ব, লগতে আপোনালোকে কেনেকৈ আবেদন কৰিব সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। 24/8/2023 এই এডভাৰটাইজমেণ্টটো ওলাইছে অফিচ অফ দ্য চেয়াৰমেন ষ্টেট লেভেল পুলিচ ৰিক্ৰুটমেণ্ট বৰ্ডৰ পৰা। এতিয়া এই এডভাৰটাইজৰ মতে খালী পদৰ সংখ্যা 332টা। কি পদ খালী হৈছে আপোনালোকে চাওক। ইন্সপেক্টৰ বিৰ পদ আছে 2টা, সাব ইন্সপেক্টৰ বিৰ পদ আছে 60টা, হেড কনষ্টেবল বিৰ পদ আছে 70টা আৰু কনষ্টেবলৰ পদ আছে 200টা। সৰ্বমুঠ পদ হ'ল 332টা। কোনে আবেদন কৰিব পাৰিব ইয়াত উল্লেখ আছে, আপোনালোকে চাওক। এপ্লিকেশ্যন আৰ ইনভাইটেড ফ্ৰম ইলিজিবল এক্স ছাৰ্ভিচমেন আৰ্মি, নেভি, এয়াৰ ফ'ৰ্চ হু আৰ অৰ্ডিনেৰিলি ডমিচিয়েটেড ইন দ্য ষ্টেট অফ আছাম ফৰ ৰিক্ৰুইটমেণ্ট আণ্ডাৰ দ্য PIF স্কিম ফৰ ফিলিং আপ টু 2 পোষ্ট অফ ইন্সপেক্টৰ, 60 পোষ্ট অফ সাব ইন্সপেক্টৰ, 70 পোষ্ট অফ দ্য হেড কনষ্টেবল আৰু 200 পোষ্ট অফ কনষ্টেবল ইন আছাম পুলিচ বৰ্ডাৰ অৰ্গেনাইজেশ্যন। ইন দ্য পে স্কেল চাওক, ইন্সপেক্টৰৰ 22,000ৰ পৰা 97,000 আৰু পে বেণ্ড হ'ল 3, গ্ৰেড পে হ'ব 10,300 টকা। সাব ইন্সপেক্টৰৰ 14,000ৰ পৰা 60,000 টকা, পে বেণ্ড 2 আৰু গ্ৰেড পে হ'ব 8,700 টকা। হেড কনষ্টেবলৰ হ'ল 14,000ৰ পৰা 60,500 টকা আৰু গ্ৰেড পে হ'ব 6,800 টকা, পে বেণ্ড 2। কনষ্টেবলৰ 14,000ৰ পৰা 60,500 টকা আৰু গ্ৰেড পে 5,600 টকা প্লাছ আদাৰ এলাউন্সেছ এজ এডমিছিবল আণ্ডাৰ দ্য ৰুলছ। এপ্লিকেশ্যন মাষ্ট বি ছাবমিটেড অনলাইন থ্ৰু দ্য SLPRB ৱেবছাইট। এতিয়া আপোনালোকে ৱেবছাইটটো চাই লওক, www.slprbassam.in গৈ আপোনালোকে অনলাইন কৰিব পাৰিব। অনলাইন আজিৰ পৰা আৰম্ভ হৈছে, অৰ্থাৎ 1 ছেপ্টেম্বৰৰ পৰা অনলাইন আৰম্ভ হৈছে আৰু লাষ্ট ডেট হ'ব 15/9/2023। আপোনালোকে নিশ্চয় গম পালে যে এই পদসমূহৰ বাবে সকলোৱে আবেদন কৰিব নোৱাৰে, বিশেষকৈ ফ্ৰেছ কেণ্ডিডেটে এই পদসমূহৰ বাবে আবেদন কৰিব নোৱাৰে। আপুনি যদি এক্স ছাৰ্ভিচমেন হয়, আৰ্মিৰ হওক, নেভিৰ হওক, এয়াৰ ফ'ৰ্চৰ হওক, তেতিয়াহ'লেহে আপুনি এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব। এতিয়া এই পদসমূহৰ বাবে আবেদন কৰোঁতে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ নাই আৰু ইলিজিবিলিটি ক্ৰাইটেৰিয়া আপোনালোকে চাওক। কেণ্ডিডেট মাষ্ট ছেটিছফাইড দ্য ফ'ল'য়িং ক্ৰাইটেৰিয়া। তলৰ এই ক্ৰাইটেৰিয়াখিনি আপোনালোকে ছেটিছফাইড কৰিব লাগিব। মেক্সিমাম এজ আপোনালোকৰ 50 ইয়েৰ্ছৰ ভিতৰত হ'ব লাগিব। নেক্সট আহিলে কোৱালিফিকেশ্যন চাওক। চিভিল এডুকেশ্যনৰ ফৰ অল পোষ্ট, সকলো পোষ্টৰ বাবে আপোনালোকৰ জেনেৰেল যিটো এডুকেশ্যন, শিক্ষাগত যিটো অৰ্হতা সেইটো HSLC ইকুইভেলেণ্ট হ'লেই হ'ল, মানে আপুনি 10ম শ্ৰেণী উত্তীৰ্ণ হ'লেই হ'ব। ছাৰ্ভিচ কোৱালিফিকেশ্যন যিহেতু থাকিবই লাগিব, ছাৰ্ভিচ কোৱালিফিকেশ্যনখিনি আপোনালোকে চাই লওক। ফৰ দ্য পোষ্ট অফ কনষ্টেবল, হেড কনষ্টেবল, দ'জ হু ৰিটায়াৰ্ড ইন দ্য ৰেংক অফ চিপয় টু হাবিলদাৰ ইন আৰ্মি অৰ ইকুইভেলেণ্ট ৰেংক ইন নেভি or Air Force. Next, for the post of sub-inspector and inspector, those who retired in the rank of naib subedar or above in army or equivalent rank in navy or air force. মানে navy air forceৰ যদি আপুনি নেভ সুবেদাৰ হিচাপে কাম কৰিছে বা আৰ্মিৰ সুবেদাৰ হিচাপে কাম কৰিছে, তেতিয়া আপোনালোকে ইন্সপেক্টৰ পদৰ বাবে আবেদন কৰিব পাৰিব। কেনেকৈ এপ্লাই কৰিব চাওক। আপোনালোকে প্ৰথমতে www.slprb.assam এইটো slprbassam.in গৈ আপোনালোকে অনলাইন কৰিব পাৰিব। আৰু অনলাইন কৰোঁতে আপোনালোকক কি লাগিব চাওক। পাছপোৰ্ট চাইজ ফটোগ্ৰাফ লাগিব, আপোনালোকে সেইখিনি চাই ল'ব। ইয়াতে সম্পূৰ্ণ তথ্যখিনি দিয়া আছে, গতিকে আপোনালোকে এই গোটেই তথ্যখিনি ইয়াত পঢ়ি ল'ব, যিহেতু এপ্লাই কৰাৰ আগতে এই কথাখিনি আপোনালোকে ভালকৈ জানিব লাগিব। নেক্সট আপোনালোকে ফিজিকেল, মেডিকেল যিখিনি ষ্টেণ্ডাৰ্ড সেইখিনি ইয়াত উল্লেখ আছে, আপোনালোকে চাই ল'ব। আৰু যিহেতু ইয়াত বিশেষকৈ ৰিটুন এক্সাম নহয়, অৰেল বা ইণ্টাৰভিউহে ইয়াত হ'ব, যিহেতু ইয়াত ৰিটুন টেষ্ট নহয়, গতিকে অৰেল আৰু ইণ্টাৰভিউত আপোনালোকে যিটো নম্বৰ পাব সেই অনুপাতে আপোনালোকক চিলেকশ্যন কৰা হ'ব। অৰেল বা ইণ্টাৰভিউত মাৰ্কছ থাকিব 100 আৰু ইণ্টাৰভিউৰ ডেট www.slprassam.in ইণ্টাৰভিউ ডেট ঘোষণা কৰা হ'ব আৰু আপোনালোকে ইণ্টাৰভিউ দিবলৈ যাব লাগিব। সেই ইণ্টাৰভিউৰ বাবে আপোনালোকক কোনো ধৰণৰ TA বা DA দিয়া নহয়।
আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।